হেল্ল' বিয় গুড ইভিনিং কি খবৰ আপোনালোকক ৰেখাই কৰোঁ আপোনালোক সকলোৱে খবৰ ভাল আৰু আজি বহুদিনৰ মূৰত লং ভিডিঅ'টো লৈ আহিলোঁ ভাবিলোঁ আপোনালোককো আজি মানে মই যিটো ৰেজিন অৰ্ডাৰ দিছোঁ আৰ্ট কৰিবৰ কাৰণে সেইটো আপোনালোকক আজি শ্বেয়াৰ কৰোঁ আৰু সেইটো এতিয়া আহি পালেহি অৱশ্যে মই আপোনালোকক খুলি মেলি দেখাম কেনেকুৱা হৈছে বনাবতো নাজানো কিন্তু ট্ৰাই এটা কৰিম আৰু আজি বহুত দিনৰ মূৰত যিটো লং ভিডিঅ'টো বনাইছোঁ বহুত এলাহৰ মূৰত আৰু ক'বলৈ বাকী নাই কাৰণ মই যে মানুহজনী বহুত এলেহুৱা হৈ গৈছোঁ এটা লং ভিডিঅ' ক্ৰিয়েট কৰাটো যে মোৰ কাৰণে বহুত ডাঙৰ কথা কাৰণ মই ইমানেই এলেহুৱা যে মোৰ ভিডিঅ' বনাবলৈও মন নাযায় ভিডিঅ' একো মানে কৰিব মন নোযোৱা হৈছে আৰু কি হৈছে এইকেইদিন মানে কলেজ গৈ আছোঁতো কলেজ গৈ থাকোঁতে গোটেই গাছাবিলাক বিষ হৈ গৈছোগৈ মানে আমাৰ কলেজৰ যিটো ৰাস্তা আছে মই আপোনালোকক কেতিয়াবা দেখাম লাইভ কৰি হ'লেও দেখাম নাইবা ভিডিঅ' তেনেকৈ হ'লেও দেখাই দিম ইমানেই মানে ৰাস্তাটো বেয়া শলা বোমা শলা বোমা ক'বলৈ বাকী নাই গোটেই গাছাবোৰ বিষ হৈ আছে আৰু সেইকাৰণে অৱশ্যে ভাল ভাল ভিডিঅ' বনোৱা নাই আপোনালোকৰ কাৰণে শ্বৰ্ট ভিডিঅ'বিলাকো বনোৱা নাই বনাইছোঁ মানে সেইবিলাক আগৰে হয় আগৰেবিলাক দি আছোঁ আপোনালোকক তাৰপিছতে অকণমান মানে কথা চথা ক'লে ভাগৰিয়ে যাওঁ ইমান মানে এলেহুৱা টাইপত লাগি গৈছে কিবা এখন লাগি গৈছেগৈ এতিয়া সেইবিলাক পাতি নাথাকোঁ আৰু নে কি কয় আপোনালোকক ৰেজিনটো দেখাই দিওঁ কি কি আহিছে ক'ৰ পৰা অৰ্ডাৰ দিছোঁ কেনেকুৱা আহিছে সকলোবিলাক আপোনালোকক দেখাই যাম আজি আৰু এইকেইদিন বতৰটো বেয়া যে গোটেই দেখিছেনে এইপিনে পানী হৈ আছে আমাৰ এনে দেখিছেনে গোটেই পানী হৈ আছে বতৰটো বেয়া কাৰণে আৰু যোৱাকালি মই কলেজ যাওঁতে যাব লৈছোঁ আৰু তেতিয়া ইমান ধাৰাসাৰ বৰষুণ আহিছে মই গান্ধীনগৰ ৰাস্তাতে গৈছোঁ পূৰা এৰা থৈ থোঁ পানী ইমান এৰা থৈঠো পানীত যাবলগীয়া হৈছে এনেকৈ স্কুটিখন চলাই গৈছোঁ নহয় গোটেই ইমান ওপৰমানলৈকে পানী উঠিছে মানে ভাল গাত ভালকৈ নালাগিলে কাৰণ আগৰ মদগাখনৰ পৰা বাচিলোঁ গোটেই মানে ওপৰলৈকে চিটিকি পৰিছে আৰু ছাইডত যদি মানুহ থাকে গোটেই ছাইডৰ মানুহখিনি গাতো মানে পৰি যে এনেকুৱা লাহে লাহে যাবলগীয়া হৈছে তাতে আকৌ মাজে মাজে গাঁত আছে এবাৰতো আগতে মই এনেকৈ গাঁতত সোমাই গৈছোঁ কিন্তু এবাৰ যেনে তেনে গ'লোঁ তাৰপিছত আজি সেইটো ৰাস্তাই নগ'লোঁ আৰু মোৰ মানে যাবলৈ সাহসেই নহ'ল তাৰপিছত সেই খণ্ডামুখৰ ছাইডৰ ৰাস্তাইদি ঘূৰি গ'লোঁ আজি সেইটো চাইডে গ'লে মানে অকণমান দূৰ হয় কিন্তু আহোঁতে দেখিলোঁ যে ৰাস্তাটো অকণমান হ'লেও পানী কমিছে গুৱাহাটী মহানগৰীৰ নিচিনা হৈ গৈছিলে পানী সেইটো ৰাস্তা তেনেকুৱাই হৈ যায় আহোঁতে যেনে তেনে আহিলোঁ আহোঁতে বা ৰাস্তাটো অকণমান পানীবিলাক শুকালে তথাপিতো আছিলেই গুৰহাটি দি যোৱালৈকে পানী আছিলে তেনেকৈ আহিলোঁ মোৰ যে লাইটটো মই ইয়াত উঠাই থৈ দিওঁ টেবুলৰ ওপৰত এটা কলেজৰ কাপোৰ এনেকৈ থৈ দিছোঁ তে লাইটটো নমাই লওঁ এইয়া অথনি মই খুলিলোঁৱেই এবাৰ তথাপিতো আপোনালোকক দেখাবলৈ থাকি গ'ল যে সেইকাৰণে এতিয়া মানে আকৌ আনবক্সিং কৰোঁ বুলি ক'ব লাগিব মই ইয়াতে আমাৰ সৰুকালৰ পৰা যিখিনি ফটো আছে মাহঁতৰ ফটো আছে সেইখিনি মই গোটেইখিনি ইয়াতে থৈ দিছোঁ এইখিনি মই গোটেইখিনিয়ে প্ৰিজাৰ্ভ কৰিম এয়া কোন আছিলে জানো দাই আৰু প্ৰাঞ্জল নেকি এয়া মই ক্লাছ নাইনত থাকোঁতে মৰা ফটো কেনেকুৱা ডেঞ্জাৰ আছিলোঁ দেখিছেনে একদম খাই পেলাওঁ খাই পেলাওঁ যেন এয়া মই একেবাৰে অকণমানি থাকোঁতে ফটো কবি বেয়াই হৈ গ'ল সেইকাৰণে মই প্ৰিজাৰ্ভ কৰি দিওঁ বুলিয়েই একচুৱেলি এইটো আনিছোঁ এয়া মোৰ মা হয় আমি শিৱসাগৰ যাওঁতে মাৰিছিলোঁ ক্লাছ নাইনত দুবাৰ দুবাৰ শিৱসাগৰ গৈছিলোঁ আমি তেতিয়াই মৰা এয়া বৰ্তা এয়া মই এয়া আৰু মোৰ ধুনী তাই দেখিছেনে আমি বৰ্তা মই ফটো মাৰিব লগাওঁ এটা প'ষ্ট কি দিছেহি তাই কৈছে বোলে ময়ো মাৰোঁ এয়া আকৌ আমাৰ মা লোকুবাই আৰু কোনোবা আছে লুকুবা হয়নে কোন জানো মই ধৰিব পৰা নাই নহয় এয়া আকৌ আমাৰ ফাদাৰ আগতে সি নাছিলে এতিয়াহে একদম শকত এয়া আমাৰ দদ এতিয়া নাই বাৰু এতিয়া ঢুকালে এই ফটো কবি বেয়া হৈ যোৱাৰ কাৰণে মই যে একবি ফটো বনাইছিলো দাদাইজনে চফা কৰি মেলি অকণমানকৈ বনাই দিলে আৰু যেনে তেনে ফটোকপি চাফা কৰি দিলে অলপ এতিয়া বেয়া হৈ গৈছে সেইকাৰণে বোলো বনাই পেলাওঁ এতিয়া বলক ইয়াৰ ভিতৰত কি কি আহিছে সেয়া আপোনালোকক দেখাই দিওঁ দুটা ৰেজিন আহিছে ৰেজিন এ আৰু ৰেজিন বি ইয়াৰ পিছতে আহিছে চিলভাৰ আৰু গ'ল্ডেন কাগজৰ দৰে কি কয় মই ভালকৈ নামটো নাজানো ইয়াতে আহিছে আকৌ ফুল কেইপাহমানটো আহিছে প্লাষ্টিকৰে নে কি হয় জানো ধৰিবই নোৱাৰিলোঁ কাগজৰ দৰেই হয় তাৰপিছতে ৰেজিন এ আৰু ৰেজিন বি ভালদৰে পাঁচ মিনিটমান ললোঁ মোৰ যে একেবাৰে ধৈৰ্য নাই ব কিবা এটা কাম কৰাত ইয়াতে গোটেইখিনি ধুনীয়াকৈ মই মোবাইলত চাই চাই বনাবলৈ লাগি গ'লোঁ ইয়াত ডপ্লিকেট গোলাপৰ পৰা আহি লৈছোঁ আৰু এয়া মোৰ মাৰ ফটো তাৰপিছতে আমাৰ দুয়োখন ঘৰৰ সদস্যসকলৰ ফটো ইয়াতে অন্তৰ্ভুক্ত কৰিছোঁ আৰু আজি ৰাতিপুৱা মানে পাছদিনাখনলৈ ভিডিঅ'টো ষ্টাৰ্ট কৰিছোঁ যোৱাকালি আমনি লাগিল ভিডিঅ'টো কৰিবলৈ আৰু সেইকাৰণে নকৰিলোৱেই বনালোঁ এয়া অকণমান শুকাইছে বোলো দেখাই দিওঁ আৰু ইয়াতে আমাৰ ইখন ঘৰৰ মা দেউতাৰ ফটো এখন ঘৰৰ মা দেউতাৰ ফটো আমাকেইটাৰ ফটো গোটেই আমাৰ ট'টেল নটা মানুহৰ মানে ইয়াতে ফটো আছে ইমান ভাল লাগিছে মোৰ দেখিবলৈ আপোনালোকৰ কেনেকুৱা লাগিছে নাজানো কিন্তু মোৰ যে বহুত ভাল লাগিছে কাৰণ প্ৰথমবাৰ বনাইছোঁ আৰু বনাবও পাৰিলোঁ ইমান ধুনীয়াকৈ মোৰ কাৰণে ধুনীয়া হৈছে আৰু এই যে দেখিছে ৰেডবিলাক এইখিনি গোলাপ ফুল এই যে খোপাত মাৰে গোলাপ ফুলবিলাক যে প্লাষ্টিকৰ ডুপ্লিকেটবিলাক সেইবিলাক মানে ইয়াতে লগাইছোঁ মই কিন্তু পাৰিম বুলি যে কল্পনাও কৰা নাছিলোঁ আকৌ দেই এতিয়া বোলো ভালকৈ দেখালোঁ এতিয়া মাহঁতৰ এক্সাইটমেণ্টটো চাওঁ মানে মাহঁতে কি কয় প্ৰথমে যে মাহঁতৰ ফটোখিনি লগাব লৈছিলোঁ তাৰপিছতে মানে শুকাব লাগে বুলি ইমান ভালকৈ নাজানো ন ডাইৰেক্ট লগাই দিয়াৰ কাৰণে ফটোকপি অকণমান বেয়া হৈ গৈছিলে তাৰপিছতে আকৌ মই হেৰি কৰি দিলোঁ অকণমান সময়ত হয় গোটেই ফটোখিনি লগাই দিলোঁ ইয়াতে বাবুল অকণমান উঠি গ'ল কাৰণ ভালকৈ মিক্স নকৰিলোঁ মোৰতো আৰু ধৈৰ্য্য একেবাৰে নাই ধৈৰ্য ধৰি থাকিবলৈ এইটো বনালো যোৱাকালি চবৰে ফটো দি কেনেকুৱা লাগিছে কিবিলাক ৰঙাবিলাক গোলাপ ফুল সেই খোপাত যে মাৰে যে ডুপ্লিকেট পাইছোনে ধৈৰ্য নাই যেনে তেনে বনাইছাক দেখা অঁ ফটোখিনি মানে চিৰ জীৱনৰ কাৰণে ভালেই হৈ থাকিব সেইটো চাওক পাইছো নাই

এইটো ৰেজি নাটটোতো বাই ল'লোঁৱেই এয়া ধুনীয়াকৈ হৈ গ'ল আজিৰ ভিতৰতো ইমানেই পুনৰ নেক্সট ভিতৰত লগ পাওঁ আজিলৈ বাই বাই